আমি এতিয়া এনেকে গৈ সেই যিটো ঠিক আছে মন্দিরটো তাত যাম এতিয়া তে বলক আপোনাক দেখাই আছো এপিনে যাম এপিনে গৈ সেই যিটো মন্দির আছে মন্দিরত যাম কি ধুনীয়া জায়গা পরিবেশ দার্জিলিং সেইফিনে চাওক কুঁৱলী পুৰা কুঁৱলী ঠাণ্ডাও আছে গৰমো আছে দুইটা মিক্স ইয়াত আৰু বহুতখিনি দূৰ ওপৰ ওপৰ খোজকাঢ়ি যাব লাগিব সেই ওপৰলৈকে ঠাণ্ডা লাগিছে এতিয়া আকৌ কি ধুনীয়া ধুনীয়া গছ দেখিছেনে কি ধুনীয়া গছ একদম আপোনালোকক যিমান দূৰ পাওঁ মই দার্জিলিংখন সম্পূৰ্ণ দেখাব নোৱাৰিলোঁ যিকেইটা মেইন মেইন পইণ্ট সেইকেইটা মই দেখাই আছোঁ আপোনালোকে খালি ভিডিঅ'টো চাব আৰু ভাল লাগিলে এটা লাইক কৰিব এটা কমেণ্ট কৰিব সেই ওপৰত মন্দিৰত মই গৈ আছোঁ সেইপিনে উঠি যাম মই সেইপিনে সেইপিনে উঠি মই যাম ধুনীয়াকৈ দেখাম মই আমাৰ খোজকাঢ়ি ষ্টেপ বাই ষ্টেপ গৈ আছোঁ ওপৰলৈ একদম বহুত ঠাণ্ডা এতিয়া মই অলৰেডি আহি পালোহি ওপৰ পালোহি মই ওপৰত গৈ আছোঁ সেইবিলাকত সেইবোৰত বহুত ঠাণ্ডা হৈ আছে একদম বৰফৰ নিচিনা বৰফৰ নিচিনা একদম ঠাণ্ডা ইয়াত সেয়া আহি আহি মই ওচৰ পালোহি বুদ্ধ মন্দিৰ ওচৰ পালোহি মই বহুত ঠাণ্ডা ঠাণ্ডা কাৰণে ইয়াত বেছি সময় ৰখিব নোৱাৰিম মই অলপ মই এনেকৈ দেখাই লওঁ ধুনীয়াকৈ এয়া মোৰ পিছপেনে দেখিছে এইবিলাক চব ট্ৰি গাৰ্ডেন মই আপোনালোকক ভালকৈ দেখাই আছোঁ বেক কেমেৰা কৰি পেলাই মই আপোনালোকক দেখাই আছোঁ ধুনীয়াকৈ কি ধুনীয়া জেগাৰ দার্জিলিংখন যদি অহা নাই আপোনালোক একবাৰ আহক আৰু দার্জিলিংখন চাওক বহুত ধুনীয়া জেগা আৰু ইয়াত ঠাণ্ডাও আছে আৰু যদিও মানে ৰ'দ দিছে তাত বহুত ঠাণ্ডা আছে একদম বাহিৰত বহুত মানে ঠাণ্ডা আপোনাৰ মই আপোনালোক বাহিৰ এই ট্ৰি গাৰ্ডেনটো আপোনালোকক মই দেখাইছোঁ ধুনীয়াকৈ
Bye.